সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত আজি নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আমি চৰাইদেউ মহকুমা ছাত্ৰ সন্থাই মহকুমা ছাত্ৰ সন্থাৰ সদৰ সোণাৰীত আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আমি প্ৰতিমূৰ্তি দাখ কৰিছোঁ। ইয়াৰ মূল কথাটো হ'ল যে আমি কাক এতিয়াও মান্য লওঁ, কাৰণ কেন্দ্ৰৰ নেতাধীন বিজেপি চৰকাৰে অসমীয়া মানুহৰ আৱেগ অনুভূতিক নস্বাত কৰি অসমীয়া মানুহৰ মতামতক আওকাণ কৰি যি বলপূৰ্বকভাৱে যি আমাক কা জাপি দিছে এই কা আমি কেতিয়াও মান্য লওঁ। যিদিনাখনলৈকে চৰকাৰে এই কা বাতিল নকৰিব সেইদিনাখনলৈকে ছাত্ৰ সন্থা আৰু আমি অসমৰ ৰাইজে আমি সদায় প্ৰতিবাদ কৰি যাম।